নমস্কাৰ বন্ধুসকল, মই বিতুপন গগৈ। আমাৰ ইউটিউব চেনেল চিনাকিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ লগত আছে উদীয়মান কণ্ঠশিল্পী, মই নামটো এতিয়া নকওঁ, তেওঁৰ এটি গীত শুনি লওক, তেওঁৰ নিজৰ মুখেৰে তেওঁৰ এটি ভাল লগা গীত আপোনালোকে শুনক, তাৰপিছত মই তেওঁৰ পৰিচয়টো দিম। অহিবানে সপোনতে ও মধুপালি সপোনৰ লগৰী সবাসী কি জানি, সপোনতে আহি তুমি ও মধুপালি চেনেহৰে চুমা যাচিবাহি তুমি। সুন্দৰ, খুব সুন্দৰ। হয় বন্ধুসকল, আপোনালোকে আজি দেখিব পাইছে আমাৰ উদীয়মান কণ্ঠশিল্পী নীল সমুদ্ৰ আমাৰ লগত আজি আছে। আমি আজি নীল সমুদ্ৰৰ কিছুমান নজনা কথা জানিম, তেওঁ জীৱনত কিছুমান ঘটা বা তেওঁ কি কি হৈছিলে জীৱনটোত, লাইফটোত, তো আমি অলপ জানিম আজি। প্ৰথমতে মই নীল সমুদ্ৰক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল চিনাকিলৈ। ধন্যবাদ। প্ৰথমতে মই বিতুপনক ধন্যবাদ দিব বিচাৰিছোঁ, যিহেতু তেওঁলোকৰ নতুন এটি চেনেল চিনাকি চিনাকিলৈ আজি মোক মতাৰ বাবে। আৰু ইয়াৰ জৰিয়তে চিনাকিৰ লগত জড়িত যিসকল ব্যক্তি তেওঁলোককো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। প্ৰথমতে জানিব বিচাৰিম, নীল সমুদ্ৰৰ ঘৰ ক'ত, ডেট অফ বাৰ্থ, পঢ়া শুনা ক'ত কৰিছিলে? মোৰ ডেট অফ বাৰ্থ হৈছে 0208 1993, আগষ্ট মাহত মই জন্ম, আৰু মোৰ ঘৰ তিনিচুকীয়াৰ মাৰ্ঘেৰিটত। আৰু মই হাইস্কুলিং কৰিছিলোঁ, মোৰ একচুৱেলি মোৰ ঘৰ গাঁৱত হয়, মই গাঁৱতে মোৰ হাইস্কুলিং কৰিছিলোঁ, ইনথেম জনজাতি হাইস্কুল বুলি। তাৰপিছতে মই কলেজ লাইফ কটাইছিলোঁ মাৰ্ঘেৰিটা মহাবিদ্যালয়ত। মাৰ্ঘেৰিটা মহাবিদ্যালয়ত মই হায়াৰ ছেকেণ্ডেৰী কৰি গুৱাহাটী IRSত মই হোটেল মেনেজমেণ্ট কৰিলোঁ। তাৰপিছতে একে সময়তে মই সংগীত জীৱনতো মই আগবাঢ়িলোঁ, আৰু সেয়ে আজি আহি আহি এইটো অৱস্থাত মই পাইছোঁহি। হয়, আমি জানিব পাৰিছোঁ তোমাৰ এইখিনি কথা। আৰু ইয়াৰ লগতে আমি জানিব বিচাৰিম, তুমি এই সংগীত জগতত প্ৰথম কেতিয়া মানে খোজটো দিছিলা, প্ৰথম খোজ কেতিয়া দিলে সংগীত জগতখনত? এই সংগীত জগতখনত মই খোজ একেবাৰে সৰুৰ পৰা বুলি ক'লেও বেয়া নহয়। মই ক্লাছ 7 মানত থকাৰ পৰাই মই সংগীতময় জীৱনত মই ষ্টাৰ্ডিং প্ৰথম পদক্ষেপ লৈছিলোঁ। তাত মোৰ ষ্টাৰ্ডিং প্ৰথম মোৰ শিক্ষাগুৰু হিচাপে মোৰ মা আছিলে। মাৰ পৰাই মই বহুতখিনি শিক্ষা লাভ কৰিলোঁ, মায়ে মোক বহুতখিনি শিক্ষা দিলে, তাৰ জৰিয়তে মই আজি নীল সমুদ্ৰৰ ৰূপত মই উপস্থিত হৈছোঁহি। নীল সমুদ্ৰ কেতিয়াবা ভাবিছিলানে তুমি এই সংগীত জগতখনত অহাৰ বাহিৰেও মানে তুমি চাকৰি বাকৰি কিবা কৰিম বুলি ভাবিছিলা নেকি সৰু থাকোঁতে? হয় ক'বলৈ, হয়, সৰুতে যেতিয়া স্কুলত সুধিছিল তোমাৰ অভিৰুচি কি বা তুমি ভৱিষ্যতে কি হ'ব বিচাৰা, তেতিয়া মই কৈছিলোঁ যিহেতু মোৰ গান গাওঁ, গানটো মোৰ লাইফৰ এটা পাৰ্ট হয়, সেইটোক মই এটা পাৰ্ট হিচাপে ৰাখোঁ সদায়। তাৰ উপৰিও ক'ব দিছিল যে মানে ভৱিষ্যতে তুমি কি কৰিবা, তেতিয়া মই কৈছিলোঁ যে মই পুলিচ অফিচাৰ হ'ম, আৰু যিটো মই হ'ব নোৱাৰিলোঁ, আৰু তাৰ উপৰি মই এতিয়া সেই গানৰ লগতে জড়িত হৈ আছোঁ। মানে নীল সমুদ্ৰ সৰুতে ভাবিছিলে যে তুমি এজন পুলিচ হিচাপে মানে আমাৰ সকলোৰে নিৰাপত্তা দিয়াটো ভাবিছিলে, কিন্তু আজি এই স্থানত আহিছা, এই স্থানত পাইছা, তোমাৰ কেনেকুৱা লাগিছে, মানে অনুভৱটো কেনেকুৱা, তুমি নিজকে ছাকচেছ বুলি ভাবিছানে মই এইটো এই ক্ষেত্ৰখনত আহি পেলাই মই নিজকে মানে তুলি দিব পাৰিছোঁ বুলি ভাবিছানে? তুলি দিব ঠিক এতিয়ালৈকে মই পৰা নাই, কিন্তু নিজকে বহুত ভাল লাগে, কাৰণ এই সংগীতময় জীৱনটো এনেকুৱা এটা জীৱন যি আপোনাৰ দুখত বা সুখত দুয়োটাৰ ক্ষেত্ৰতে আপোনাক সহায় কৰি আহে। ঠিক তেনেধৰণে মানে সংগীতময় জীৱনটো মোৰ যেতিয়া মোৰ দুখ লাগে তেতিয়া মই এটি গানেৰে যদি মই গানটোৰ গাওঁ বা গান এটা শুনো তেতিয়া মোৰ বহুত ভাল লাগে। তাৰপিছতে আৰু যেতিয়া মই সুখত থাকোঁ তেতিয়াও যদি মই গান এটা শুনো সেইটো টাইমতো মোৰ ভাল লাগে। আৰু গান গোৱা আৰু শুনা দুটা বস্তুৱে ভাল মানে মানুহৰ জীৱনৰ পাৰ্ট হিচাপে। খুব সুন্দৰ। নীল সমুদ্ৰৰ পৰা আমি এতিয়া জানিব বিচাৰিম, যিহেতু প্ৰেমৰ অবিহনে মানুহ কেতিয়াও জীয়াই থাকিব নোৱাৰে, প্ৰেম থাকিবই লাগিব তেতিয়া জগতখন সুন্দৰ হৈ থাকে, গতিকে এতিয়া মই নীল সমুদ্ৰৰ পৰা জানিব বিচাৰিম তোমাৰ স্কুলীয়া প্ৰেম আৰু কলেজীয়া প্ৰেম, স্কুলীয়া প্ৰেম কেতিয়া হৈছিলে?
কেনেকৈ হৈছিলে আৰু কলেজ এইটো আগতে স্কুলীয়াটো আহোঁ, আমাৰ স্কুলীয়া প্ৰেম প্ৰথম কেতিয়া হৈছিলে আৰু কেনেকৈ হৈছিলে অলপমান কৰিলে ভাল লাগিব, হয়তো আমাৰ দৰ্শকসকলেও জানিব পাৰিব তোমাৰ প্ৰেম কেনেদৰে কি হৈছিলে। ভাল লগাৰ বিষয়টো এতিয়া আহি পৰিছে, মানে কি প্ৰেম প্ৰেম সকলোৰে থাকে আৰু প্ৰেম সকলোৰ লগতে হয়, সেইটো অকল মানে মানুহৰ ক্ষেত্ৰত হয় বুলিয়েই নহয়, মানে যিকোনো বস্তুৰ ক্ষেত্ৰত বা যিটো বস্তুক ভাল লাগি যায় সেই বস্তুটোৰ প্ৰতি প্ৰেম হৈ যাব পাৰে। আৰু তেনেস্থলত মোৰ প্ৰেম হাইস্কুলৰ প্ৰেম, হাইস্কুলৰ প্ৰেম মোৰ আছিল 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 হয়, হাইস্কুলত মোৰ স্কুলীয়া যিখিনি লগৰ বন্ধু বান্ধৱী তেওঁলোকৰ লগতো মোৰ সেইটো প্ৰেম আছিল, তাৰপিছতে শিক্ষাগুৰুৰ লগতো মোৰ প্ৰেম আছিল, তেনেকুৱাই আৰু গোটেইখিনিৰ লগতে এটা প্ৰেম আছিলে। কিন্তু ইণ্ডিভিজুৱেলি যদি ইণ্ডিভিজুৱেলিয়ে সুধিছোঁ, সেই প্ৰেমৰ বাহিৰেও তোমাৰ মানে পাৰ্চনেলি কিবা প্ৰেম কাৰোবাক ভাল লাগে ন, ছোৱালীজনীক ভাল লাগিছে অভিয়াছলি, বিশেষ ভাল লগা মানে বিশেষ ভাল লগাটোৱে সুধিছোঁ, সেইটো অলপ কৰিলে ভাল লাগিব যিহেতু ক'বলৈ অলপো মানে নাই একো নাই কৈ দিয়া একো নাই, মানে প্ৰেম হয়, প্ৰেম হয়তো ক'বলৈ কি আৰু সেইটো স্মৃতি হিচাপে ৰৈ যায় প্ৰথম প্ৰেম তাতে, সেইটো মানে মই ভাবোঁ কোৱাত একো হেৰি নাই আৰু কৰিলে ভাল লাগিব, আমাৰ দৰ্শকসকলেও জানিব অলপ। হয় হাইস্কুলৰ গোটেইবিলাক ফ্ৰেণ্ডজৰ মাজত তেনেকৈ নিৰ্দিষ্ট হিচাপে আছিল যাক নেকি মই বহুতেই ভাল পাইছিলোঁ, আৰু কিন্তু এতিয়া যিটো প্ৰেম ভাল পোৱা, কিন্তু হয়তো আমাৰ প্ৰেমটো সেই তেনেকুৱা ধৰণৰ নাছিল, আমি বন্ধুত্ব হিচাপে ইমানেই ভাল লগা হৈছিলে, ইমানে মানে প্ৰত্যেকটো কথা আমি ইজনে সিজনৰ লগত শ্বেয়াৰ কৰিছিলোঁ, তেনেকুৱা ধৰণে প্ৰেম হৈ গৈছিলে আমাৰ মাজত, আৰু সেই প্ৰেম একচুৱেলি বেছিদিন নাথাকিল, কিন্তু হ'লেও কিন্তু যিখিনি সময়লৈকে আমাৰ প্ৰেমখিনি আছিলে তেতিয়ালৈকে মানে গভীৰ হিচাপে আছিল। তেতিয়াহ'লে নীল সমুদ্ৰে মানে স্কুলীয়া জীৱনত গভীৰ প্ৰেম কৰি পাইছে, গভীৰ প্ৰেমত মানুহ আগতেতো আপুনি তোমাৰ নাছিলে ছ'চিয়েল মিডিয়া এইবিলাক, তো তোমাৰ চিঠিৰ জৰিয়তে নে মুখামুখি নে কেনেকৈ লগ নে বন্ধুত্ব, কিছুমানে বন্ধুত্বৰ জৰিয়তে কৰে কিছুমানে বন্ধুত্বৰ জৰিয়তে কৰে কিছুমানে চিঠিৰ জৰিয়তে, তোমাৰ কোনটো জৰিয়তে মানে প্ৰেমৰ আদান প্ৰদানটো কৰিছিলা? মই আৰু তেতিয়া অৱস্থাত আমি যিহেতু হাইস্কুলত আছিলোঁ ন, তেতিয়া ঘৰৰ পৰাও মোবাইল নিদিছিলে, তাৰপিছতে আৰু মোবাইল সেইটো টাইমত চাগে ইমান ওলোৱাও নাছিল, আৰু তেনেকুৱা স্থলত মানে কি হয় আমি আৰু মই প্ৰথম কথা গ'লে চিঠি লিখিব নাজানো, প্ৰথম কথা চিঠি লিখিবলৈ মই নাজানো, তাৰপিছত কি হ'ল তাই কিন্তু জানিছিল, সেইটো কাৰণে প্ৰথমবাৰৰ কাৰণে এখন চিঠি মোক দিছিলে, আৰু মই কি চিঠি মানে কি চিঠি চোৱাও মই ভালকৈ জনা নাছিলোঁ মানে এনেকুৱা অৱস্থা মোৰ। তাৰপৰা কি হ'ল আমি গোটেইখিনি এদিন লগৰখিনি ক্লাছ শেষ হোৱাৰ পিছত গোটেইখিনি আমি ওলাই আহিলোঁ, ওলাই অহাৰ পিছত মানে বাটতে ৰৈছিলোঁ, ৰোৱাৰ পিছত মানে তাই ঘপককৈ আহি কোনোবা বান্ধৱী এজনী হতুৱাই চিঠিখন দিছিল, তাৰপিছত চিঠিখন দিছিলে মোক, আৰু চিঠিখন মই পোৱাৰ পিছত মানে ভাবিছোঁ কি কাগজৰ টুকুৰা এটা মোক দিছে, তাৰপৰা ভাবি চোৱা নাই আৰু, কিন্তু তাৰ আমাৰ লগৰ ভিতৰতে কিছুমানটো জনা থাকে, এতিয়া লগৰকেইজনে কৈছে খুলিছা খুলিছা, মই খুলি চাবলৈ অলপ সংকোচো লাগিছে কোনো দিছে বুলি, তথাপিও মানে চবৰ লগত খুলিলোঁ, কিন্তু তাতে দেখিলোঁ মোৰ মৰমৰ বুলি, তেতিয়া মই মানে অলপমান নিজকে লাজ লগা ধৰণৰ লাগিলে আৰু, তেতিয়া মই মানে জপাই দিলোঁ, জপাই দিয়াৰ পিছতে মানে কি হ'ল হ'ব দিয়া মই পিছতে পঢ়ি ল'ম তেনেকৈ কৈ আৰু আঁতৰি গ'লোঁ। তাৰপিছতে মনে মনে যেতিয়া খুলি চাইছোঁ আৰু কথাবিলাকো ইমান মানে জটিলকৈ দিয়া আছে মই বুজিও পোৱা নাই, মানে মানে তোমাৰ চিঠিখনত মোৰ মৰমৰহে আছিলে, মোৰ মৰম বাবু ভাত খালা টাইপৰ নাছিলে, বাবু ভাত খালা তেতিয়ালৈকে মানে এইটো নাছিলে, মানে এইটো এইটো তোমাকে নাপালে যাবে দিম দিচাঙত তেনেকুৱা টাইপৰ নহয়, মানে তেনেকুৱা টাইপৰো নহয়, মানে কিছুমান ফকৰা যোজনা টাইপো লিখিছিলে, কিন্তু আজি পাহৰিলোঁ মই বহুত বছৰ আগত কথা, মানে চিঠিখন সেইফালৰ পৰা আহিছিলে তোমাৰ ফালৰ পৰা যোৱা নাছিলে, মোৰ ফালৰ পৰা যোৱা নাছিলে, মই কৈছোঁ মানে তুমি চিঠি লিখিব নাজানা সেইকাৰণে, তুমি বাৰু সেইটো টাইমত জনা নাছিলা চিঠি লিখিবলৈ, কিন্তু এতিয়া কিমান পাকৈ থলা চিঠি লিখাত, মানে পাৰা নে মানে লিখা নে কাৰোবাক দিয়া হৈছে নে বেলেগ অন্য কাৰোবাক? এতিয়া মোবাইল আহিলে যিহেতু চিঠি নাই, এতিয়া নহয় আজি তোমাৰ খুব বেছি চাৰি বছৰ আগ মানে চাৰি পাঁচ বছৰ আগৰ দিছিলা নে চিঠি, তাৰ পাছত কেতিয়াবা চিঠি লিখিছা নাই, দিছা নাই কাৰোবাক? প্ৰেক্টিছ কৰিবলৈতো বহুতবাৰ চেষ্টা কৰিছিলোঁ, কিন্তু মই নিজে লিখিবলৈ আজি পৰ্যন্তলৈকে মই নাজানিলোঁ, কিন্তু মোক সহায় কৰিছিলে মোৰ বন্ধু কেইজনমানে, তেওঁলোকে লিখি দিয়ে মোৰ মনৰ ভাৱটো তেওঁলোকে বুজি লয়। তোমাৰ মানে চিঠি লিখিলে চিঠিৰ পদ্ধতিত নাযায় মানে গানৰ সুৰত যায় কেনেকৈ কেনেকুৱা তেনেকুৱা ধৰণৰ কিবা কথা আছে নেকি?
গানৰ বুলিও নহয় মানে ৰচনাৰ আকৃতিতে যায় মানে মোৰ ৰচনাৰ আকৃতি যেনেকে গৰু গৰু টাইপত যায়গে সৰুতে লিখিব দিয়ে ন গৰু ৰচনা গৰু ওপৰত ৰচনা লিখা তো তেনেকুৱা টাইপত যায় তেনেকুৱা চিঠিখন পঢ়িবলৈ আৰু সেই ছোৱালীজনী মানে ছোৱালীজনীৰ ধৈৰ্য কিমান হ'ব লাগিব সেইটো এটা ভাবিবলগীয়া কথা হৈছে সেইটো কাৰণে মই মানে পাকৈত নহয় মানে যে এই চিঠিখন মই একেবাৰে পাকৈত নহয় মানে